নমস্কাৰ বন্ধু বান্ধৱীসকল আৰু এই যে ধান লদি থকা ডেক্সা ইয়াৰ চৰকাৰী হিচাপে বিক্ৰী কৰা হৈছে একশ দহ মন আৰু আপুনিও যদি এনেকৈ চৰকাৰী হিচাপে ধান বিক্ৰী কৰিব বিচাৰে তেতিয়াহ'লে আপোনাৰ ওচৰত থকা এগ্ৰিকালচাৰ অফিচৰ লগত যোগাযোগ কৰক আৰু তেনেকৈ আপুনিও দিব পাৰিব আৰু ইয়াত দামটো হৈছে বজাৰতকৈ বহুতখিনি বেছি বজাৰত যদি এতিয়া চাৰে সাতশ আঠশ যাই আছে কিন্তু চৰকাৰী ৰেট আপুনি পাব এক হাজাৰ সাতাইছ টকা এক হাজাৰ সাতাইছ টকাকৈ যাই আছে গতিকে আৰু যিকেইজনে এই লদি আছে নহয় এইকেইজনে ওচৰৰে মানুহ অলপ হেল্প কৰি দিছে পিছে সিহঁতক মানে খানা এটা দিব লাগিব আৰু আৰু ট্ৰেক্টৰ হৈছে আমাৰ বাপুৰ জয়গুৰু ট্ৰেক্টৰ জয়গুৰু শংকৰ লিখা আছে যিয়ে নহওক ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাই থাকিব সকলোবোৰ দেখুৱাই আছোঁ আৰু এইটো হৈছে আমাৰ ঘৰটো লগতে গুদামৰ ভিডিঅ' দেখুৱাম গুদামত কিমান মাল আছে কিমান মাল নাই বৰ্তমান গুদাম পুৰা খালীয়ে হৈ আছে খালী এই ল'দ দিয়াতে অলপ টাইম লয় এই আহিবলৈ গুদাম এতিয়া এই গুদাম খুলব গুদাম পুরা এমটি হয়ে আছে মানে অলপে ধান আছে গিয়ে আপনার বজার বিঘাত করে এনে চরকার বিক্রিপুর দাম বহুখানে বেশি পাব আর পয়সা তো বহুদিন বহি না থাকে আট দশ দিনের পয়সা তো পাই যায় এই গুদামত বেশি ধানে নাই প্রকাণ্ড গুদাম খালি হয়েছে। আছে আর ইয়াতে মাল তো যায় প্রেস করি কিনে তার কাঁচা আছে কিমান শুকাইছে এইটো কিবা হ'ল নে কি পইণ্ট দেখুৱালে এইটো অ'কে বুলি কোৱা হয় বেছি মানে জঞ্জাল নাই ইয়াতে এদিন যায় কাৰচোন বনালি যোগাযোগ কৰি থাকিলে কোনদিনা ধান দিব লাগে সেইদিনাখন চিম্পুল কেইটামান লৈ যায় ইয়াতে চালি চাই চাই কয় যদি বোলে অ'কে আছে তেতিয়াহ'লে তাত নেক্সট দিনাখন লৈ গ'লেই হ'ল এটাই অলপ অসুবিধা হয় যদি লেবাৰ নাথাকে নহয় গুদামত তেতিয়াহ'লে নিজে আনলোড কৰি দিব লগা হয় এইখিনি অলপ সমস্যা কাৰণ চৰকাৰী কামনা লেবাৰ সদায় নাথাকিবও পাৰে কেতিয়াবা জানাইতো আমাৰ অসম চৰকাৰৰ কামবিলাক কিমান ফাষ্ট কিমান কি ফেচিলিটি আছে যিয়ে নহওক তথাপিতো কিন্তু বেলেগ অফিচতকৈ ইয়াতে বহুতখিনিয়ে ভাল একদম ফ্ৰী মাইণ্ড একো টেনশ্যন ল'ব লগা হাৰ্ট এটেক ল'ব লগা কথা নাই অলপ কষ্ট হয় আৰু ল'ট আনল'ট কৰা সেইখিনিতো কৰিবই লাগিব এক মোন ধানত দুইশ আঢ়ৈশ টকা বেছিভাৱে সেইখিনি যদি কৰিব নোৱাৰা কি বুলি ক'ম যিয়ে নহওক বাৰু যিখিনি পাৰে অলপমান ভিডিঅ' আকাৰে দেখুৱাইছোঁ আপোনালোকক ইয়াতে যদি ভিডিঅ'টো নিশ্চয় চাই ভাল লাগিছে নিশ্চয় কমেণ্ট এটা দিব লাইক বুলিও ক'ব পাৰিলে ছাবস্ক্ৰাইব কৰি দিব আৰু এখন ট্ৰেক্টৰত আপুনি চিন্তা কৰিব নালাগে এনেকুৱা চনালে হ'ল মহেন্দ্ৰ হওক নিব ট্ৰেক্টৰত কিছুমানেতো একশ পঞ্চাছ মানক লৈ লৈ যায় আমি একশ দহমান দিছোঁ এশ দহমান বিছমান আৰামছে ধুনীয়াকৈ নিব পাৰি একো টেনশ্যন নাই দেখা নাই কেইৰকম ল'ড হৈছে আৰু ইয়াতেতো বিছমানমান আৰামছে ধৰি লাভ হয় আৰু জাপাটো সিমান ঠিক হোৱা নাই কাৰণ আমি সদায় যিবিলাক জাপা জাপি কাম নকৰোঁ না যিবিলাকে সদায় জাপে সেইটো কাৰণে বেছ কিন্তু যিয়ে নহওক যাই ভাল লাগছে আৰু পইচাটোও পাই ভাল লাগে মিছা ক'লে কিডাল হ'ব একেলগে পোৱা যায় একশ দহ মানৰ পইচা যিয়ে নহওক সুবিধাটো ভাল লাগে